মুষ্টিৰ এখন ব্যতিক্ৰম ৰূপে এখন ৰাইজ ওলাই আহিছে আৰু সুদাকণ্ঠ ভূপেন হাজৰিকাক মনৰ পৰা যেন তেওঁলোকে শ্ৰদ্ধা কৰিছে আৰু মোৰ সহযোগীয়ে প্ৰথমতে ফটোখন দেখুৱাব যে মাটিৰ চাকিৰে আৰু তেওঁলোকে ভূপেন হাজৰিকাক ভাৰতৰত্ন ভূপেন হাজৰিকাক সন্মানজনক সমান্তৰভাৱে মোৰ সহযোগে দেখুৱাইছে এখন দলং ব্যতিক্ৰম ৰূপত এখন দলং দলংখালত তেওঁলোকে সকলোৱে তেখেতৰ প্ৰতি সন্মান জনাই এখন গাঁৱৰ ৰাইজ ওলাই আহি যদি সম্ভৱ হয় অকণমান আগবাঢ়ি গৈ দেখুৱাব যে দলংখনৰ যি পৰিৱেশ আচলতে দলংখনৰ পৰিৱেশত তেওঁলোকে গম পায় যে এখন গাঁৱৰ ৰাইজ কেনেধৰণে ওলাই আহিছে আৰু সমান্তৰভাৱে ক'ব লাগিব গাঁওখনৰ ৰাইজ ওলাই আহি উদ্যোগী যুৱকসকলে নিজা প্ৰচেষ্টাত এনেধৰণে ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি সন্মান জনাইছে সমগ্ৰ অসমত দীপাৱলীৰ সময় এই আলোকসজ্জিত পৰিৱেশৰ মাজতে আজি সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক এনেধৰণে এখন গাঁৱৰ চিপাজাৰ সমষ্টিৰ ঘোঁৰাহালৰ ৰাইজে এনেধৰণে তেওঁলোকে শ্ৰদ্ধা জনাইছে সেৱা জনাইছে তেখেতৰ প্ৰতি আৰু মোৰ লগত এগৰাকী উদ্যোগী যুৱক আছে অকণমান আগবাঢ়ি আহিব উদ্যোগী যুৱক আছে হিমাংশু কুমাৰ কেনেকৈ চিন্তা ব্যতিক্ৰম চিন্তা এখন গাঁৱৰ ৰাইজে ওলাই আহিছে সমান্তৰালভাৱে এখন দলঙত চাকি মাটিৰ চাকিৰে তোমালোকে আলোকিত কৰিছা কেনেকৈ চিন্তা মানে এতিয়া এইবাৰ আমি ভাগ্যক্ৰমে ভূপেন হাজৰিকাৰ পবিত্ৰ মৃত্যুতিথি আৰু পোহৰৰ উৎসৱ দীপাৱলীৰ জনে মণিকাঞ্চল সংযোগ ৰূপে আজিৰ দিনটো আমি পাইছোঁ আগতে এনেকুৱাকৈ পোৱা নাছিলোঁ আৰু আমাৰ এই দলংখন এই পিছপৰা ঠাইৰ দলংখনে বৃহত্তৰ চিপাজাৰ অঞ্চলৰ লগত এই ঘোঁৰাহাল অঞ্চলক সংযোগ কৰিছে আৰু আমি দেখেতকৈ জানো যে ভূপেন হাজৰিকা অসমেই নহয় সমগ্ৰ বিশ্বৰ লগত অসমৰ কাৰণে এক যোগসূত্ৰ হৈ আছে গতিকে তেখেতৰ প্ৰতি আমি সামান্য সন্মান জনোৱাৰ প্ৰয়াস কৰি আমি এই উদ্দেশ্যে আজি ইয়াত বন্তি প্ৰজ্বলন কৰিছোঁ আৰু যিহেতু আপুনিয়ে কৈছে এই সুদাকণ্ঠ সেই তেখেতৰ সুদাকণ্ঠক আমি নিজে যিমান অনুভৱ কৰিব পাৰোঁ আচলতে সিমানখিনি ভাল লাগে কাৰণ সুদাকণ্ঠৰ সুধা আমাৰ প্ৰাণে প্ৰাণে আমাৰ হৃদয় এইদৰে প্ৰতিজন অসমীয়াৰ হৃদয়ত চিৰপ্ৰবাহিত হৈ আছে অলপ ব্যতিক্ৰম চিন্তা বুলি ক'ব বিচাৰিছোঁ মই ব্যতিক্ৰম চিন্তা যে এখন দলং সুদাকণ্ঠৰ প্ৰতি সন্মান জনাই এখন দলং তোমালোকে আলোকিত কৰিছা এটা সুন্দৰ চিন্তা এই চিন্তাটোৰ মাজত আৰু এখন ব্যতিক্ৰম বিহু তোমালোকৰ হয় এই গোটেই বিহু বা এনেকুৱা ধৰণৰ ব্যতিক্ৰম চিন্তা অনাগত দিনত কিবা আৰু ব্যতিক্ৰম চিন্তা আছে নেকি খুব কওঁ কওকচোন মই সেইখিনি এতিয়া যেনেকৈ আজি ভূপেন হাজৰিকাৰ হেৰিত যেন আমি ক'ব পাৰোঁ সেই সংগীতটো প্ৰতিধ্বনিত হৈছে আ আ ওলায়া সজাগ জনতা আ ওলায়া পোহৰাণতা এই পোহৰাণতে মহেন্দ্ৰ হাজৰিকাই কোৱাটি নিজেই উদ্যোগ ল'ব তেওঁলোকে আগন্তুক দিনত কি কৰিব নিশ্চিতভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই মোৰ সহযোগী পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ অকণমান মই পিছলৈ যাবলৈ বিচাৰিছোঁ আৰু এনেধৰণে তেওঁলোকে এখন গাঁৱৰ ৰাইজ ওলাই আহিছে আৰু এনেধৰণে এখন দলং তেওঁলোকে সজাই পৰাই ৰাখিছে আৰু ক'ব লাগিব যে এখন দলং ডক্টৰ সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি সন্মান জনাই এখন গাঁৱৰ ৰাইজ গঞা ৰাইজ ওলাই আহিছে আৰু এনেধৰণে এখন দলং তেওঁলোকে মাটিৰ চাকিৰে সুসজ্জিত পৰিৱেশৰ মাজত সমগ্ৰ তেখেতৰ প্ৰতি সন্মান জনোৱা দেখা গৈছে আৰু মোৰ সহযোগে দেখুৱাই আছে আৰু এনেধৰণে গাঁৱৰ ৰাইজ ওলাই আহিছে আৰু এক সুন্দৰ পৰিৱেশৰ মাজত এনেধৰণে ডক্টৰ ভূপেন হাজৰিকাক চিপাজাৰ সমষ্টি ঘোঁৰাহালৰ ৰাইজে ব্যতিক্ৰম ৰূপে তেওঁলোকে শ্ৰদ্ধা জ্ঞাপন কৰিছে।